সুপ্রভাত। আপোনালোক সকলোকে আজি মই মোৰ এই নতুন ভিডিঅ'টিলৈ আন্তৰিকতাৰে স্বাগতম জনালোঁ। নেচাৰনেছ চেনেলৰ পৰা মই মীনা বৰাই পুনৰ এটি সৰু ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ মৰম আৰু আশীৰ্বাদ বিচাৰি। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। আপোনালোকৰ দিনটো শুভ হোৱাৰ কামনা কৰিলোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, চাওকচোন মোৰ ফুলনিত এই ফুলি উঠা জবাব ফুলপাহি। এই ফুলপাহি ফুলি উঠাৰ বাবে মোৰ মনটো বহুত আনন্দ লাগিছে, কিয়নো এই প্লাণ্টজোপা কাটিঙৰ দ্বাৰা লগাইছিলোঁ আৰু এই টিংটোত মই লগাই ৰাখিছিলোঁ। আজি ইমান ধুনীয়াকৈ ফুলিলে সেয়ে ভাবিলোঁ মই মোৰ প্ৰিয় বন্ধু বান্ধৱীসকলক মোৰ এই মৰমৰ ফুলপাহি দেখুৱাই দিওঁ। চাওকচোন বতাহত ইমান ধুনীয়াকৈ হালি জালি নাচি আছে মোৰ ফুলপাহিয়ে। লগতে আপোনালোকক দেখুৱাব খুজিছোঁ মোৰ ফুলনিত পুনৰ নতুনকৈ ফুলি উঠা এয়া হালধীয়া ৰঙৰ গোলাপ দুপাহি। আগতেও মই আপোনালোকৰ লগত হালধীয়া ৰঙৰ গোলাপ শ্বেয়াৰ কৰিছোঁ নহয় জানো। পুনৰ আকৌ ফুলিছে সেয়ে ভাবিলোঁ মই মোৰ বন্ধু বান্ধৱীসকলকো এই ধুনীয়া ধুনীয়া গোলাপ দুপাহি দেখুৱাই দিওঁ। লগতে চাওকচোন এই ফুলপাহি ইমান ধুনীয়াকৈ থোপা থোপা হৈ ফুলি উঠিছে সেয়ে ভাবিলোঁ আপোনালোকক এই ফুলকেইপাহিও অলপমান দেখুৱাই দিওঁ। এয়া চাওকচোন ফুলৰ সৌন্দৰ্য, অলপমান উপভোগ কৰক। লগতে চাওক এয়া পিটুনিয়া ফুলৰ কিছু সৌন্দৰ্য। আৰু এই গোলাপ পাহি চাওক ইমান ধুনীয়াকৈ ফুলি উঠিছে। আৰু লগতে কলিটো চাওক, কলিটো ফুলিবলৈ লাহে লাহে আৰম্ভ কৰিব। এয়া চাওক ধুনীয়াকৈ কলিটো হৈ ফুলিবলৈ ধৰিছে আৰু যেতিয়া ফুলিব সম্পূৰ্ণকৈ তেতিয়া নিশ্চয় মই কোনো ভিডিঅ'ত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। মোৰ ফুলনিখনি ফুলৰ কিছু সৌন্দৰ্য আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। লগতে ফুলনিখনত এয়া কিছু ফুল মৰহি গৈছে, এইবোৰ এতিয়া মই চাফা কৰি দিওঁ। এয়া মই হাতত ট্ৰেখনত সকলোখিনি বস্তু লৈয়ে আহিলোঁ। ফুলনিলৈ আহিলে এইবোৰ মোৰ প্ৰয়োজনেই হয়। এই মৰহি যোৱা ফুলবোৰ এতিয়া কাটি দিওঁ, এইবোৰৰ কোনো কাম নাই এতিয়া। এসময়ত ধুনীয়াকৈ ফুলিলে আৰু এতিয়া এইবোৰ মই কাটি দিব লাগিব, তেতিয়াহে আকৌ ভাল হ'ব ফুলজোপা, নতুন নতুন কলি আহিব। এয়া মই কেঁচিখন অলপমান চেনিটাইজাৰ লগাই ল'লোঁ আৰু কটন ডখৰ ইয়াতে থৈ ল'লোঁ। এইটো ফুল এটা সময়ত ইমান ধুনীয়াকৈ ফুলিছিল নহয়নে, এতিয়া চাওক ফুলটো এনেদৰে শুকাই গ'ল আৰু এই ফুলটো মৰহি গৈছে। এই ফুলটোও কাটি দিওঁ। এয়া দুটা ফুলেই মই কাটিলোঁ। এই ফুলবোৰ মই কাটি পেলাই নিদিওঁ, এই ফুলবোৰ মই ৰাখি থ'ম, ভৰাই থ'ম আৰু সাৰ হ'ব। এই ফুলটো চাওক, এই ফুলটো মৰহি গৈছে, এই ফুলটোও কাটি দিলোঁ। এয়া চাওক এইটো মই এইডোখৰ ঠাইতে থৈ দিলোঁ আৰু চাওঁচোন ক'ত কি হৈ আছে। ফুলনিখনি মৰহি যোৱা ফুলবোৰ কাটি দিওঁ, এই ফুলপাহিও কাটিলোঁ। এয়া মোৰ এইখনি ফুলনিৰ এইবোৰ কটা হৈ গৈছে। এতিয়া মই যাব খুজিছোঁ ইখন ফুলনিলৈ, তাত গৈ অলপমান কাম আছে, তাতো অলপমান কাম কৰোঁ। বলকচোন প্ৰিয় বন্ধু বান্ধৱীসকল, ডেইলি ফুলকেইজোপা অলপমান খুচৰি দিওঁ,
টাবত ইমানবোৰ এয়া বনৰীয়া উলি উঠিছে, জংঘল হৈ গৈছে। চাফা কৰি দিওঁ, এয়া চাওঁ, অলপমান চাফা কৰি দিওঁ। সময়ৰ লগে লগে কামবোৰ কৰি গ'লে তেতিয়া মোৰ ফুলখিনি ধুনীয়া হৈ পৰিব। লগতে অলপমান কাটি দিওঁ। এইখিনি মই এনেদৰে কাটি দিলোঁ। চাওকচোন, কাটি দিয়াৰ কাৰণে দেখিবলৈ ইমান মৰম লাগিছে। এজোপাও মই চাফা কৰি লওঁ। ডেইলি মোৰ এজোপাৰ পৰাই ইমানখিনি হৈছে। আৰু এটা টাবত লগোৱাই নাই পুলি। এয়া এনেদৰে ধুনীয়াকৈ খুচৰি ল'লোঁ। এই ডেইলি ফুল মোৰ প্ৰথমতে যেতিয়া লগাইছোঁ, এটা পুলি লগাইছিলোঁ, তাৰ পাছতে মোৰ ইমানখিনি হৈ গ'ল। আৰু এটা টাবত মই বেলেগ ফুল লগাই দিলোঁ, সেইটো টাবৰ পৰা ডেইলিটো মাটিত থৈ দিছোঁ। সেই ডেইলিটো টাবত লগাব লাগিব, তেতিয়া মোৰ চাৰিজোপা হৈ যাব ডেইলি। এয়া চাওক, পাতখিনি এনেদৰে মই কাটি দিছোঁ। এয়া লাহে লাহে ডেইলিবিলাকৰ সময় আহিছে। এতিয়া এইটো এইখিনিতে থলোঁ আৰু এইটো মই অলপমান চাফা কৰি দিওঁ। এইটোত আকৌ চাওকচোন, এইজোপা ফুল হৈ গৈছে, ইয়াক কলি আহিলে। এতিয়া সেইবাবে এই ফুলজোপা মই আঁতৰ কৰি নিদিওঁ, আৰু এতিয়া নিদিওঁ, সময়ত মানে মই আঁতৰাই লৈ যাম যদি ডেইলিজোপাই অলপমান অসুবিধা পায়। আৰু যদি অসুবিধা নাপায় তেনেদৰেই এডাল লাঠি পুতি দিম, ফুলজোপা এনেদৰেই হৈ যাব। প্ৰথমতে পাতখিনিকে কাটি লওঁ ৰবক। এইজোপাৰ পাতখিনি কাটি দিলে টাবটো দেখিবলৈ ধুনীয়া লাগিছে, বিশৃংখল হৈ পৰি আছে পাতখিনি। এইখিনি মই এনেদৰে কাটি দিলোঁ। আজি মই এই ডেইলি ফুলকেইজোপাত কোনো ধৰণৰ সাৰ প্ৰয়োগ নকৰোঁ, মাথো মই খুচৰি দিছোঁ। আৰু প্লান্টখিনি দেখিবলৈ বেয়া হৈ থকাৰ বাবে মই অলপমান চাফ চিকুণ কৰি দিছোঁ। এয়া চাওক, মই এনেদৰেই ফুলনিখনিতে ঘৰৰ সকলোবোৰ কাম শেষ হৈ গ'লে ফুলনিখনিতেই আহি এনেদৰে ব্যস্ত হৈ পৰোঁ। আৰু আজি বতৰটো ইমান ঠাণ্ডা পৰিছে, বৰষুণ দিব চাগে, তথাপিতো মই অকণ অকণ পানী ইয়াত দি দিওঁ। এয়া মই অকণ অকণ পানী দিছোঁ, পানীও বেছিকৈ দিয়া নাই, হয়তো বৰষুণ পৰিব পাৰে সেইবাবে। যদি বৰষুণ নপৰে কালিলৈ ৰাতিপুৱাৰ ভাগতে পানীখিনি দি দিম। আৰু এইখিনি কৰা মোৰ হৈ গ'ল। আৰু চাওঁচোন ফুলনিত আৰু কি কাম আছে। আৰু চাওক, এই টাবটো ইমান লেতেৰা হৈছে, এই টাবটোও মই অকণমান চাফা কৰি দিওঁ। ফুলনিত আহিলে মানে কাম ওলায়ে থাকে, আৰু এনেদৰে এইবোৰ কাম এনেদৰেই কৰি থাকিব লগাই হয়। আৰু প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে যদি আজি মোৰ এই সৰু ভিডিঅ'টি চাই ভাল পালে লাইক কৰিব। নতুনকৈ চাই থকা বন্ধু বান্ধৱীসকলে কমেণ্ট কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্ট এটা লিখি থৈ যাব। মই 24 ঘণ্টাৰ পাছতেই আপোনালোকক ছাবস্ক্ৰাইব বেক কৰি দিম। পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ আহোঁ। ইমান সময়ে আপোনালোকে মোৰ এই ভিডিঅ'টি চাই মোক সহযোগিতা আগবঢ়ালে আপোনালোক সকলোকে মই ধন্যবাদ জনালোঁ। আজিলৈ আহোঁ দেই, বাই বাই।